হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ ফ্লিপকাৰ্ট ৰিক্ৰুইটমেণ্ট 2026 প্ৰাইভেট জব ইন আছাম 2026 আছাম প্ৰাইভেট জবছ। তো অসমৰ কেইটামান ভাল ভাল পোষ্ট মুকলি কৰা হৈছে। যিসকলে এতিয়াও প্ৰাইভেট ছেক্টৰত জব বিচাৰি আছে বা এতিয়ালৈকে জব পোৱা নাই, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। শেষৰ জবটো একেবাৰে মিছ নকৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ফ্লিপকাৰ্টৰ ফালৰ পৰা। ইয়াতে অন ৰুল ট্ৰিম লিডাৰ্ছৰ বিভাগত অপাৰেশ্যনৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে। জব লোকেশ্যনটো হৈছে মাকুম, অসম। ইয়াৰ কাৰণে ইলিজিবিলিটি মিনিমাম গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেটসকলে আবেদন কৰিব পাৰিব। লগতে 1 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে লজিষ্টিক SCM warehouse মেনেজমেণ্টৰ ওপৰত। তো যিসকলৰ এইখিনিৰ ওপৰত এক্সপিৰিয়েঞ্চ আছে তেওঁলোকে যদি আবেদন কৰে তেওঁলোকক প্ৰিফাৰেঞ্চ দিয়া হ'ব। পোষ্টটোৰ কাৰণে আপোনালোকে অনলাইন যোগে আবেদন কৰিব লাগিব। কেনেকৈ আবেদন কৰিব মই ভিডিঅ'ত আপোনালোকক দেখাই দিম, গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। ইয়াৰ লাষ্ট ডেট দিয়া হৈছে 7 মে'লৈকে। পোষ্টটো যদি শ্বৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াতে যোনটো এপ্লাই লিংক দিয়া আছে ক্লিক হেয়াৰ বুলি, তাতে আপোনালোকে ক্লিক কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লিংকটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দিয়া থাকিব, আপোনালোকে তাতে ভিজিট কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইণ্টাৰফেচ খোল খাব। ইয়াতে আপোনালোকে প্ৰথম ভৰাব লাগিব আপোনালোকৰ ফুল নেমটো, তাৰপিছতে জেণ্ডাৰটো ইয়াতে আপোনালোকে চিলেক্ট কৰিব লাগিব। তাৰপিছতে আপোনালোকৰ যোনটো এক্টিভ কণ্টেক্ট নম্বৰ, সেই কণ্টেক্ট নম্বৰটো ইয়াতে ফিল কৰিব লাগিব। ইয়াৰ পিছতে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে লজিষ্টিকৰ ওপৰত। যদি আপোনালোকৰ এক্সপিৰিয়েঞ্চ আছে য়েছ দিব, আৰু যদি নাই ন' দিব। তাৰপিছতে টোটেল ইয়াৰ অফ এক্সপিৰিয়েঞ্চ ইন লজিষ্টিক। তো লজিষ্টিকৰ ওপৰত আপোনালোকৰ টোটেল কিমান বছৰ এক্সপিৰিয়েঞ্চ আছে ইয়াতে মেনশ্যন কৰি দিব। তাৰপিছতে কাৰেণ্ট পাৰ মান্থ চেলাৰী। তো আপোনালোকৰ কাৰেণ্ট চেলাৰীটো ইয়াতে আপোনালোকে ফিল কৰি দিব। 15ৰ পৰা 20, 20ৰ পৰা 25, 25ৰ পৰা 30, এবভ 30। তো ইয়াতে যিটো হয় আপোনালোকে চিলেক্ট কৰিব, বা ফ্ৰেছাৰসকলে ফ্ৰেছাৰত চিলেক্ট কৰিব। ইয়াৰ পিছতে আপোনালোকে আপোনালোকৰ CV খন আপলোড কৰিব লাগিব। আপোনালোকৰ যিখন আপডেটেড CV, সেই CV খন ইয়াতে যোনটো এড ফাইল আছে ইয়াত ক্লিক কৰি আপোনালোকৰ কম্পিউটাৰ বা মোবাইলৰ ফাইল মেনেজাৰৰ পৰা আপোনালোকৰ CV খন ইয়াতে আপলোড কৰি দিব। আৰু CV খনৰ মেক্স সাইজটো হ'ব লাগিব 10 MB ভিতৰত। তো 10 MB হ'লেহে ইয়াতে আপোনালোকৰ CV খন আপলোড হ'ব। তাৰপিছতে ইয়াতে যোনটো ছাবমিট অপশ্যন আছে, এই ছাবমিট অপশ্যনত ক্লিক কৰি এই পোষ্টটোৰ কাৰণে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইম্পালছ ডায়েগনষ্টিক্স শিলচৰ, কাছাৰ, অসম। তো এই পোষ্টটো মুকলি কৰা হৈছে এটা ডায়েগনষ্টিক চেণ্টাৰৰ ফালৰ পৰা। শিলচৰ, কাছাৰৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথম পোষ্টটো মুকলি কৰা হৈছে কোৱালিফাইড MRI টেকনিচিয়ান। কোৱালিফাইড MRI টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে, আৰু ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট হ'ব লাগিব। যিসকলৰ এক্সপিৰিয়েঞ্চ আছে তেওঁলোকেহে আবেদন কৰিব পাৰিব। এই বিভাগত 2টা পোষ্ট মুকলি কৰা হৈছে। ছেকেণ্ড পোষ্টটো মুকলি কৰিছে কোৱালিফাইড CT স্কেন টেকনিচিয়ান। তো CT স্কেন টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে, আৰু ইয়াৰ কাৰণে কোৱালিফাইড কেণ্ডিডেট বিচাৰিছে, লগতে এক্সপিৰিয়েঞ্চ থাকিব লাগিব। এই বিভাগতো 2টা পোষ্ট মুকলি কৰা হৈছে। তাৰপিছতে মেডিকেল লেবৰেটৰী টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে 2টা, আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা ডিপ্ল'মা, ডিগ্ৰী, MLT বিচৰা হৈছে। তাৰপিছতে পোষ্ট আছে কোৱালিফাইড ফেলেবটমিষ্ট, আৰু এই বিভাগত 2টা পোষ্ট মুকলি কৰা হৈছে। চেলাৰী নিগেটিবল। এই পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকক কিমান টকা দৰমহা দিয়া হ'ব সেইটো ইয়াতে মেনশ্যন কৰা হোৱা নাই। যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী আপোনালোকে পাই যাব। ইয়াৰ লগতে একমেণ্ডেশ্যন উইল বি প্ৰভাইডেড। তো থকা আৰু খোৱা আপোনালোকক ফ্ৰীকৈ দিয়া হ'ব।
পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে মাত্ৰ 7 দিন আজিৰ পৰা 7 দিনৰ ভিতৰত আপোনালোকে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে লিটিল কেম্পাছ প্ৰি স্কুল এই পোষ্টটো মুকলি কৰা হৈছে লিটিল কেম্পাছ প্ৰি স্কুলৰ ফালৰ পৰা মন্টেছৰী 10 ফেকাল্টি বিভাগত পোষ্ট মুকলি কৰিছে জব লোকেশনটো হৈছে হাজু লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে স্যালাৰি নেগেটিভল পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো কন্টাক্ট নম্বৰ দিয়া হৈছে 7002186317 এই নম্বৰটোত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 6 মে লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে মাৰুতি কোৱালিটি প্ৰডাক্টছ প্ৰাইভেট লিমিটেড তো মাৰুতি সুজুকি যিসমূহ প্ৰডাক্ট বনোৱা হয় মাৰুতি কোৱালিটি প্ৰডাক্টছ সেই প্ৰডাক্ট প্ৰাইভেট লিমিটেডৰ আন্ডাৰত পোষ্ট মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ কো ম্যানুফেকচাৰিং অফ নেছলে ফিমেল চিফ সুপাৰভাইজাৰ নাইট শিফট তো পোষ্টটো মুকলি কৰা হৈছে শিফট সুপাৰভাইজাৰৰ বিভাগত আৰু ইয়াৰ কাৰণে ফিমেল ক্যান্ডিডেট বিচৰা হৈছে মহিলা ক্যান্ডিডেট বিচৰা হৈছে প্ৰডাকচনৰ কাৰণে নাইট শিফটৰ কাৰণে পোষ্টটো মুকলি কৰা হৈছে অনলি নাইট শিফটত আপোনালোকে পোষ্টটো কৰিব লাগিব ৰাতি ডিউটি কৰিব লাগিব তো যিসকল মহিলা ৰাতি ডিউটি কৰিব বিচাৰে বা চিফ সুপাৰভাইজাৰৰ পোষ্টৰ কাৰণে এই পোষ্টৰ কাৰণে আগ্ৰহী হয় ইন্টাৰেষ্টেড হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব জব লোকেশনটো ইয়াতে মেনশন কৰা হৈছে আইজিসি 6 গাঁও সথেবাৰী কামৰূপ অসম 781123 তো ইয়াতে যোনটো এড্ৰেছ মেনশন কৰিছে তো ইয়াতে আপোনালোকে পোষ্টটো কৰিব লাগিব তো যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব আৰু ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে কেনেকুৱা ধৰণৰ কাম কৰিব লাগিব বা কেনেকুৱা ধৰণৰ কি লাগিব তো গুটেখিনি আপোনালোকে বা ভালদৰে পঢ়ি চাই ল'ব যিসকল এলিজিবল হয় তেওঁলোকে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে এলিজিবিলিটি বিচাৰিছে অনলি ফিমেল ক্যান্ডিডেট বিচৰা হৈছে পোষ্টৰ কাৰণে এক্সপেৰিয়েন্স থাকিব লাগিব শিফট লাইন সুপাৰভাইজাৰৰ ওপৰত যেনে ফুড এফএমসিজি ম্যানুফেকচাৰিং তো এইখিনিৰ ওপৰত যিসকলৰ এক্সপেৰিয়েন্স আছে অলৰেডি তো তেওঁলোকে যদি এই পোষ্টৰ কাৰণে আবেদন কৰে তেওঁলোকক প্ৰিফাৰেন্স দিয়া হ'ব ইয়াৰ লগতে ষ্ট্ৰং লিডাৰশিপ এণ্ড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে আৰু এবিলিটি টু হেণ্ডেল নাইট শিফট ৰেসপন্সিবিলিটি তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে পোষ্টটো আবেদন কৰাৰ বাবদ আপোনালোকক কি অফাৰ কৰা হ'ব ইয়াতে হেখিনি মেনশন কৰি দিছে সেফ এণ্ড কমপ্লেইন ৱৰ্কিং এনভায়ৰনমেন্ট নাইট শিফট ফেচিলিটিজ এজ পাৰ লেবাৰ লছ কম্পিটিটিভ স্যালাৰি প্লাস শিফট বেনিফিটস আৰু গ্ৰোথ অপৰচুনিটি তো এইখিনি আপোনালোকক এই পোষ্টটো কৰাৰ বাবদ অফাৰ কৰা হ'ব তো যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে শিফটৰ বেনিফিটও আপোনালোকে পাই যাব তো যিসকল ইন্টাৰেষ্টেড হয় মহিলা ক্যান্ডিডেট তো তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰিজিউমখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে এই মেইলত আপোনালোকৰ ৰিজিউম বা বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত ফিমেল চিফ সুপাৰভাইজাৰ ডেছ নাইট শিফট বুলি গুটে লাইনটো মেনশন কৰি দিব ইয়াতে যোনটো গ্ৰীন কালাৰ লাইন দিয়া আছে এই গুটে লাইনটো সাবজেক্ট লাইনত মেনশন কৰি দিব লাষ্ট ডেট দিয়া হৈছে 8 মে লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দৰিকা হস্পিটেল তেজপুৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে জেনেৰেল ডিউটি এছিষ্টেণ্টৰ বিভাগত ডিপাৰ্টমেন্টটো হৈছে ওপিডি ওয়াৰ্ড আৰু ওডি তো এইকেইটা ডিপাৰ্টমেন্টত আপোনালোকে এই জবটো কৰিব পাৰিব এলিজিবিলিটি পেৰামেডিকেল কোৱালিফিকেশ্যন কৰা ক্যান্ডিডেট সকলে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব তো যিসকলে পেৰামেডিকেল কোৱালিফিকেশ্যন কমপ্লিট মানে
কমপ্লিট কৰিলে বা ডিপ্ল'মা কৰিলে তো সেইসকলে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। তো ইলিজিবল কেণ্ডিডেটসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড ৰেজিউমখন চেণ্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লোকেশ্যনটো ইয়াতে মেনশ্যন কৰি দিয়া হৈছে। লাষ্ট ডেট দিয়া হৈছে 7 মে'লৈকে। পোষ্টটো যদি শ্বৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। চ' বন্ধু বান্ধৱীসকল, এইকেইটাই আছিলে আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব। ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টোকে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নাপাহৰিব। আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। আমাৰ চেনেলৰ এনেধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ ন'টিফিকেশ্যনসমূহ পাই থাকিবৰ কাৰণে। ইয়াৰ লগতে আমাৰ টেলিগ্ৰামত জইন কৰি আপোনালোকে এই জবসমূহ ভালদৰে গোটেই ডিটেইলছসমূহ চাই ল'ব পাৰিব। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনতে টেলিগ্ৰামৰ লিংক দিয়া আছে, তাতে আপোনালোকে অতি সোনকালে জইনিং কৰি ল'ব। আজিলৈ পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ।